আজিৰ পৰা আমিনগাঁৱত জণ্ডিচৰ বিৰুদ্ধে GMCHৰ অভিযান মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছত GMCHৰ এটা চিকিৎসকৰ দল আমিনগাঁৱত উপস্থিত হৈছে শিশু বিশেষজ্ঞৰ পৰা মেডিচিন বিশেষজ্ঞ উপস্থিত হৈ আৰম্ভ কৰিছে স্বাস্থ্য পৰীক্ষা আমিনগাঁও বেংগলী হাইস্কুলৰ চিকিৎসা শিবিৰত পৰীক্ষা নিৰীক্ষাৰ বাবে আহিছে বিশেষজ্ঞ এটা পক্ষেকতে আমিনগাঁৱত পাঁচজন লোক জণ্ডিচ আক্ৰান্ত হৈ মৃত্যু হৈছে আৰু তাৰ পাছত উদ্বিগ্নতা প্ৰকাশ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে বিহিত ব্যৱস্থা ল'বলৈ অতি শীঘ্ৰে স্বাস্থ্য বিভাগক নিৰ্দেশ দিছিল আৰু তাৰ পাছত লগে লগে আজি দেখিবলৈ পোৱা গৈছে আমিনগাঁৱত জণ্ডিচৰ বিৰুদ্ধে GMCHে অভিযান চলাইছে য'ত চিকিৎসকৰ দল আছে য'ত শিশু বিশেষজ্ঞৰ পৰা মেডিচিন বিশেষজ্ঞ সকলো তাত উপস্থিত আছে প্ৰয়োজনীয় সকলো সা সামগ্ৰী তেখেতে তেওঁলোকে লৈ গৈছে আৰু নাৰ্ছ আদিসমূহকো লৈ যোৱা হৈছে সজাগতা সৃষ্টিৰ চেষ্টা কৰা হৈছে তেওঁলোকৰ মাজত পৰীক্ষা নিৰীক্ষা কৰা হৈছে আৰু যাতে তেওঁলোকৰ মৃত্যু নহয় বা তেওঁলোকৰ মাজত থকা সজাগতাসমূহ বৃদ্ধি হয় তাৰ বাবে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে আমিনগাঁৱৰ বেংগলী হাইস্কুলৰ চিকিৎসা শিবিৰত পৰীক্ষা নিৰীক্ষাৰ বাবে বিশেষজ্ঞৰ দলটো আছে তেওঁলোকে তাত বাহৰ পাতা দেখিবলৈ পোৱা গৈছে আৰু উল্লেখ কৰি থ'ব লাগিব পুনৰবাৰ যে গাঁওখনত পাঁচজন লোক জণ্ডিচ আক্ৰান্ত হৈ মৃত্যু হৈছিল তাৰ পাছত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশনা জাৰি কৰিছিল তেখেতে আমি শেহতীয়াকৈ ভাষ্য শুনাবলৈ চেষ্টা কৰিম যে যিহেতুকে এই অঞ্চলটোত জণ্ডিচৰ এটা প্ৰাদুৰ্ভাৱ দেখা গৈছে গতিকে সেইকাৰণে তেখেতে ক'লে যে GMCHৰ স্পেচিয়েলিষ্ট ডক্টৰৰ হতুৱাই ইয়াত এটা স্পেচিয়েল মেডিকেল কেম্প কৰিব লাগে আৰু তেখেতৰ কথামতে আমি কালি আজিৰ ভিতৰত গোটেই ৰেডি কৰিলোঁ আৰু তেখেতসকল ইতিমধ্যে আহি পাইছে ছজনীয়া দল এটা তেওঁলোক আহিছে মেডিচিন স্পেচিয়েলিষ্ট দুজন আছে শিশু বিশেষজ্ঞ আছে আৰু তিনিজন জেনেৰেল প্ৰেক্টিচনাৰ আছে আমি গোটেইখিনি ৰেডি হৈছোঁ আৰু আমাৰ কামটো খুব সুকুমলৈ হৈ যাব আৰু আমি ভাবিছোঁ অন্ততঃ আজি যেন এই গোটেই এৰিয়া যিমানখিনি এফেক্টিভ হৈ আছে আমি যেন এটা ভাল ক্লিয়াৰ পিকচাৰ ল'ব পাৰোঁ তেখেতসকলৰ জৰিয়তে যে আমি আৰু পৰৱৰ্তী পৰ্যায়ত আৰু কি কৰিব লগা থাকে এই মানুহখিনি সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে